नमस्कार मैं मजिद आपलोके चाबले आरम्भ करिছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল আজি ৰাতিপুৱা 8 বজাৰ লগে লগে ৰাজ্যত আৰম্ভ হৈছে নিৰ্বাচনৰ ভোট গণনা আৰু বিধানসভা নিৰ্বাচনৰ যি নেকি 126টা সমষ্টি 126টা সমষ্টিৰ 946 জন প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ণয় হ'ব আৰু এই 946 জন প্ৰাৰ্থীৰ ভাগ্য বন্দী হৈছে ইভিএমত। আজি ৰাতিপুৱা 8 বজাৰ লগে লগে পোষ্টেল বেলটৰ আৰম্ভ হৈছে ভোট গণনা। কিয়নো এইবাৰ পোষ্টেল বেলটৰ ভোটাৰে এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। আগত যদি চোৱা যায় আগে পিছে যিসমূহ নেকি ভোট হৈছে সেই ভোটসমূহ যদি চোৱা যায় তেতিয়াহ'লে প্ৰতিটো সমষ্টিত 1000তকৈ কম ভোটাৰে পোষ্টেল বেলটৰ যোগেদি ভোটদান কৰিছিলে। কিন্তু এইবাৰ বিধানসভা নিৰ্বাচনত প্ৰতিটো সমষ্টিত গড়ে 4000তকৈ অধিক ভোটাৰে ভোটদান কৰিছে। অৰ্থাৎ এইবাৰ পোষ্টেল বেলটৰ ভোটাৰে এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি কেইবাটাও ৰাজনৈতিক দলে নিৰ্বাচন আয়োগক অনুৰোধ জনাইছিলে যে এইবাৰ ভোট গণনাত পোষ্টেল বেলটৰ ভোটখিনি আগতে গণনা কৰিব লাগে। অৰ্থাৎ ইভিএমৰ ভোটখিনি গণনা কৰাৰ আগত পোষ্টেল বেলটৰ ভোটখিনি গণনা কৰিব লাগে আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগে প্ৰথমতে ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ কৰিছে পোষ্টেল বেলটৰ ভোট গণনা। আৰু বন্ধুসকল আপোনালোকক প্ৰতিটো মুহূৰ্তৰ খবৰ প্ৰতিটো মুহূৰ্তত আপোনালোকক জনাই যাম। আপোনাৰ সমষ্টিৰ প্ৰতিটো নিৰ্বাচনৰ ভোট গণনাৰ খবৰ আপোনালোকক সঠিক ৰূপত শুদ্ধ ৰূপত দিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে আপোনালোকে কেৱল চাই থাকিব আসামিজ অনলাইন হেল্প ইউটিউব চেনেল।